নমস্কার নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস চাওক আজিৰ বাতৰি ৰাষ্ট্ৰীয় ভোটাৰ দিৱস উপলক্ষে যোৰহাটৰ এলেংমৰা সোণাৰীগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ মাজত এটি সজাগতামূলক অনুষ্ঠান অনুষ্ঠিত হৈ যায় নিউজৰ এক ৰিপৰ্ট ৰাষ্ট্ৰীয় ভোটাৰ দিৱস উপলক্ষে যোৰহাটৰ এলেংমৰা সোণাৰীগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ মাজত এক সজাগতামূলক অনুষ্ঠান অনুষ্ঠিত হৈ যায় উল্লেখযোগ্য যে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলক কেনেদৰে ভোটদান প্ৰক্ৰিয়া অনুষ্ঠিত হয় আৰু ভোটাৰসকলে কেনেদৰে ভোটদান কৰে তাৰ সম্পৰ্কত সজাগতা সৃষ্টিৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰে উক্ত সজাগতা অনুষ্ঠান অনুষ্ঠিত হোৱাৰ পূৰ্বে ছাত্ৰ ছাত্ৰীসকলক শপত বাক্য পাঠ কৰোৱা হয় বিদ্যালয়ত অনুষ্ঠিত হোৱা এই পদক্ষেপক ৰাইজে শলাগ লয় যোৰহাটৰ পৰা প্ৰশান্ত গায়নৰ ৰিপৰ্ট নিউজ নাও